বহু পুৰণি কথা কুন্দিল নামেৰে এখন বৰ মনোমোহা বিশাল ৰাজ্য আছিল আৰু সেই কুন্দিল ৰাজ্যৰ ৰজাজনো বৰ প্ৰতাপী আছিল ৰজাৰ যশ কীৰ্তি ৰাজ্যৰ চাৰিও দিশে বিয়পি আছিল কুন্দিল ৰাজ্যৰ ৰাজকাৰেংটো বৰ সুন্দৰ আছিল আৰু সেই সুন্দৰ ৰাজকাৰেঙৰ পাছফালে এজোপা বহু পুৰণি বিশাল আকাৰৰ মৰা গছ আছিল ৰজাই ধুনীয়া ৰাজকাৰেঙৰ পাছফালে থকা সেই বিশাল আকাৰৰ গছজোপা কাটিবলৈ বহু প্ৰকাৰে প্ৰচেষ্টা চলাইছিল কিন্তু নাই মহাৰাজে কোনো প্ৰকাৰেই কাটিব পৰা নাই অৱশেষত ৰজাই উপায়বিহীন হৈ ৰাজকাৰেঙৰ পাছফালে থকা সেই বিশাল আকাৰৰ গছজোপা কাটিবলৈ বুলি এখন ডাঙৰ সভা বহালে মন্ত্ৰীবৰ তই অতি সোনকালে গোটেই ৰাজ্যতে এটা ৰাজ আদেশ প্ৰচাৰ কৰ যে যিয়ে ৰাজকাৰেঙৰ পাছফালে থকা বিশাল আকাৰৰ গছজোপা কাটিবলৈ পাৰিব তাক দহটা সোণৰ মুদ্ৰা দিম বুলি হব মহাৰাজ আপোনাৰ যি আজ্ঞা ৰজাৰ এই ৰাসাদেশ মন্ত্ৰীজনে বহু মানুহ লগাই অতি কম দিনৰ ভিতৰতে ৰাজ্য়ৰ চাৰিওফালে প্ৰচাৰ কৰিলে এজোপা গছ কাটোতেই দহটা সোণৰ মুদ্ৰা এই কথা শুনাৰ লগে লগে ৰাজ্যৰ বহু পাহুৱাল পাহুৱাল ব্যক্তি ৰাজসভাত উপস্থিত হলি তহঁত যিয়ে পাহুৱালকলে ৰাজৰ গছজোপা কাটিবলৈ আৰম্ভ কৰিলে পাহুৱাল ব্যক্তিসকলে গছজোপা কাটি কাটি যেতিয়া ভাগৰত জিৰণি লবলৈ বহে তেতিয়া গছজোপাত এটা ঘটনা ঘটে কোনো ব্য়ক্তিয়ে বহু কষ্ট কৰি গছজোপা যিমানখিনি কাটে জিৰণি লবলৈ খন্তেক বহাৰ সময়তে গছজোপাৰ কটা ঠাইখিনি আকৌ আগৰ দৰে নকটা হৈ পৰে এনেকৈ এজন এজনকৈ সকলোৱে গছজোপা কাটিব ধৰিলে কিন্তু নাই সকলোৰে লগতে একেই ঘটনা যেতিয়াই গছজোপা কাটি ভাগৰি জিৰণি লবলৈ বহে তেতিয়াই গছজোপা আকৌ নকটাৰ দৰে হৈ পৰে কোনোবা এজন বা দুজন ব্যক্তিৰ লগত যে তেনে ঘটনা হৈছে সেয়া নহয় সকলোৰে লগতে একেই ঘটনা তেতিয়া সকলো পাহুৱাল ব্যক্তিয়ে ভাবিব ধৰিলে এই গছজোপা এজোপা কালিকা লগা গছ নাই নাই মহাৰাজ এই গছজোপা কাটিব নোৱাৰি এই গছজোপা মহাৰাজ কালিকা লগা গছ মহাৰাজ ৰাজকায়ঙৰ পাছফালে গছজোপাৰ এই অদ্ভুত কাণ্ডটো দেখি সকলো ব্যক্তিয়ে সেই গছজোপা কটাৰ আশা তাতেই এৰিলে আৰু মহাৰাজো এই নোহোৱা নোপোৱা অদ্ভুত ঘটনাটোৰ বাবে বৰ আচৰিত হল সেই কুন্দিল নগৰৰে এখন সৰু গাঁৱত ৰতন আৰু মালতী নামেৰে এহাল দম্পতি আছিল হেৰামালো কিমান দিন এনেকৈ দুখৰ ভাত খাই থাকিম সেই যে মহাৰাজে এজোপা গছ কটাৰ বিনিময় দহটা সোণৰ মুদ্ৰা কৈছে সেই গছজোপাকে আমিও আমাৰ ভাগ্য এবাৰ পৰীক্ষা কৰি চাও নেকি অ সেই গছজোপা নে সেই গছজোপা দেখোন শুনিছো এজোপা কালিকা লগা গছ মালতী বলাচোন বলা এবাৰ গৈ চাও কপালত বা কি লিখা আছে কি জানি আমি কাটিব পাৰোৱেই সেই গছজোপা সেই বুলি সেইদিনাখন ৰতন আৰু মালতীয়ে নিজৰ ভাগ্যকে ঘিৰাই মহাৰাজৰ সেই মৰা গছজোপা কাটিবলৈ বুলি ৰাজসভা লৈ গল ৰতন আৰু মালতীয়ে ৰাজসভাত উপস্থিত হৈ সেই মৰা গছজোপা কটাৰ ইচ্ছাৰে মহাৰাজক কলে মহাৰাজ আপোনাৰ ৰাজকাঙৰ পাছফালে থকা গছজোপা ময়ো এবাৰ কাটি চাও বুলি ভাবিছো তই জানো পাৰিবি ৰাজ্যৰ বহু পাহুৱাল পাহুৱাল মানুহে সেই গছজোপা কাটিবলৈ হাৰ মানিলে আৰু তোক দেখিছো তথাপিও সেই গছজোপা কাটিবলৈ এবাৰ মোক অনুমতি দিয়ক সেই গছজোপা সেই গছজোপা যা সেই মানুহজনক সেই গছজোপাৰ গুৰিলৈ লৈ যা ৰতন আৰু মালতীয়ে সেই গছজোপাৰ গুৰিলৈ গৈ গছজোপাক কাটিবলৈ আৰম্ভ কৰিলে ৰনৰ লগতো একেই ঘটনা গছজোপা কাটি জিৰণি লবলৈ গছজোপা গছজোপাৰ এই অদ্ভুত কাণ্ডটো দেখি ৰতন আৰু মালতী বৰ আচৰিত খালে তেতিয়া ৰতনে মনতে এটা বুদ্ধি পাঙিলে মালতী এই গছজোপাৰ ৰহস্য মই গম পালো মালতী এই গছজোপাক যেতিয়াই কাটিবলৈ এৰে তেতিয়াই আকৌ আগৰ দৰে হৈ পৰে

এনেকৈয়ে গছজোপা বদলা বদলি কৰি ৰতন আৰু মালতীয়ে একেৰাহে কাটি থাকিব ধৰিলে আৰু অৱশেষত তিনিদিন তিনি ৰাতি একেৰাহে কাটি কাটি গছজোপা এদিত কাটি শেষ হল আৰু ৰাজ কাৰেঙৰ পাছফালে গছজোপা কাটি শেষ হোৱাৰ লগে লগে গছজোপাৰ পৰা বন দেৱতা আৱিৰ্ভাৱো হে মনুষ্য মই তোৰ কামৰ একাগ্ৰতা দেখি বৰ আপ্লুত হৈছো কোৱা মনুষ্য তোমাক কি বৰ লাগে কোৱা মই তাকেই দিম বনদেৱতাই তেনেকৈ কোৱাত খাই কলে হে বনদেৱতা মোৰ কৰ্মত সন্তোষ পাইছে তেনেহলে মোক এনে এটা বৰ দিয়ক মই যেন এই গছজোপাৰ পৰা যিহকে বনাওঁ তৎক্ষণাত হৈ পৰে তথা সেয়াই হব মনুষ্য তেনেকৈ কৈ বনদেৱতা অদৃশ্য হৈ গল আৰু ইফালে ৰাজসভাত সেই গছজোপাৰ কটা কথাটো একেবাৰে হুলস্থুল হৈ পৰিলে

গছজোপা ৰতনৰ ঘৰলৈ পঠিওৱা ব্যৱস্থা কৰি দিলে মহাৰাজে ৰতন আৰু মালতীক বৰ আদৰ সাদৰে বিদায় দি গছজোপা হাতীৰে টানুৱাই ৰতনৰ ঘৰত পেলোৱা ব্যৱস্থা কৰিলে পিছদিনাখন ৰতনে সেই গছজোপাৰ পৰা কাছ উলিয়াই এখন চকী বনাবলৈ আৰম্ভ কৰিলে ৰতনে চকীখন বনাবলৈ কাঠ কেইটুকুৰা জোৰা লগাওঁতে তৎক্ষণাত এখন আটক ধুনীয়া চকীলৈ ৰূপান্তৰিত হল আৰু ঠিক সেইদৰে এখন পালেং বনাবলৈ কাঠবোৰ যোৰা লগাওতে কাইলৈ আমি এই কিপদ বস্তু বজাৰলৈ লৈ যাম আপুনি ঠিকেই কৈছে পিছদিনাখন ৰতন আৰু মালতীয়ে চকী আৰু পালেংখন বজাৰলৈ বুলি লৈ গল আৰু সেই কিপদ বস্তু দেখি বজাৰত মানুহ ভিৰ হব ধৰিলে আৰু বজাৰত এই কীপদ বস্তু দেখি কোনোবাই আকৌ সেই বস্তু কেইপদৰ দাম এশ সোণৰ মুদ্ৰা দিব লৈছে আৰু কোনোবাই দুশ সোণৰ মুদ্ৰা দিব লৈছে এনেকৈ এক হুলস্থুলীয়া পৰিৱেশ হৈ পৰিছে আৰু এই আটক ধুনীয়া কেইপদৰ কথা গৈ গৈ মহাৰাজৰ কাণত পৰিলেগৈ তেতিয়া মহাৰাজে সেই কিপদ বস্তু ৰাজসভালৈ লৈ আহিবলৈ আদেশ দিলে মহাৰাজৰ কথাৰ মতেই কাম বস্তু কেইপদ আনি ৰাজসভাত পোৱালেহি বস্তু কেইপদ দেখি ৰাজসভাত থকা ব্যক্তিসকলে বৰ আচৰিত খালে আৰু ইফালে মহাৰাণীও যিকোনো মূল্য দিবলৈ বস্তু কিপদ লবলৈ ইচ্ছা প্ৰকাশ কৰিলে মহাকয় কিমান মহাৰাজে তেনেকৈ কোৱাত ৰতন আৰু মালতীয়ে এই কিপদ বস্তুৰ মূল্যনো কিমান কৰিব একোকে ভাবি পোৱা নাই তহঁতক পাঁচশ সোণৰ মুদ্ৰা দিম মহাৰাজে তেনেকৈ কোৱাত ৰতন আৰু মালতী বৰ আচৰিত হল আৰু মহাৰাজে সেই কিপদ বস্তুৰ বিনিময়ত পাঁচশ সোণৰ মুদ্ৰা দিবলৈ মন্ত্ৰীজনক আদেশ দিলে এই আলহ পাঁচশ সোণৰ মুদ্ৰা ৰতনক সেই কিপদ বস্তুৰ বিনিময়ত পাঁচশ সোণৰ মুদ্ৰা দি সেইদিনাখনেই মহাৰাজে ৰতনক সিহঁতৰ ৰাজ্যৰ মুখ্য মিস্ত্ৰী পদক নিয়োগ কৰাই দিলে আৰু সেইদিনাখনেৰে পৰা ৰতন আৰু মালতীয়ে সিহঁতৰ জীৱনটো আগলৈ বৰ সুখেৰে কটালে